খাসি গছৰ খেতিয়কসকলৰ বাবে আহিছে সুখবৰ। এতিয়াৰে পৰা অথলে নাযায় আপোনাৰ খাসি গছৰ খেতি, কিয়নো আপোনাৰ ওচৰত আছে জেড আগৰৱাল ইণ্ডাষ্ট্ৰি। মাল নধৰা খাসি গছত ছমাহৰ ভিতৰত কৃত্ৰিম পদ্ধতিৰে মাল ধৰাব পাৰে জেড ব্লেক ডায়মণ্ড আগৰৱাল কোম্পানীয়ে। বহু আগৰ পৰাই সুফল পাই আহিছে বুলিও জানিবলৈ দিয়ে একাংশ ব্যৱসায়িক সংবাদ মাধ্যমৰ আগত। আগতে বহু খাসি গছৰ মালিকে খাসি গছৰ পৰা সুফল নোপোৱাত গছপুলিসমূহ কাটি পেলাইছিল, কিন্তু যেতিয়াৰে পৰা জেড ব্লেক আগৰৱাল কোম্পানীৰ দ্বাৰা কৃত্ৰিম পদ্ধতিৰে গছসমূহত মাল ওলাব ধৰিছে, তেতিয়াৰে পৰা বহুত নিবনুৱা যুৱক যুৱতীয়ে কৰ্মসংস্থাপনৰ মুখ দেখাৰ লগতে মালিক পক্ষও স্বাৱলম্বিত হৈছে। আজি বহুদিনৰ পৰাতো আমাৰ সংবাদ মাধ্যমততো চবে দেখি আছে, আৰু আমি এইটোতো চাউথ এছিয়া বেছি। আজি আমি চিফ্ৰাং ইলুপেডিয়া নামৰ এই হেৰি এটা কোম্পানী এটা তেখেতে আমাৰ লগত যোগাযোগ কৰি আছে। আমি ইয়াতে ডবকা এইটো ইয়াতে বাগান ডাঙৰ বাগান এখনত আহি আমি তেখেতক এইটো পদ্ধতি দি আছোঁ, আৰু আশা কৰি খুব লাভৱান হ'ব। তেখেতসকলে বহুত দিনৰ পৰা দেখিছে, আৰু অলৰেডি আমি যিটো পদ্ধতি চেলাইন পদ্ধতি আৰু ইনজেকশ্যন পদ্ধতি যোৱাকালিও আমি ভূটানত কাটি এইটো ছাইডৰ পৰা আমি ভাল ৰিজাল্ট ওলাই আছোঁ, আৰু আমিতো সকলো সময়ত সংবাদ মাধ্যমত দেখুৱাই আছোঁ আৰু মানুহে দেখি আছে। আৰু যিবিলাক বাহিৰৰ কোম্পানী অলৰেডি আছে সিহঁতে বহুত ডিমাণ্ড, অইল যিটো ওলাই আছে এইটো খুব ভাল আৰু স্মেলটো ভাল, আমাৰ কাৰণেও ভাল আৰু অসমৰ কাৰণেও ভাল। ফলটো আমি পাঁচ মাহৰ পিছতে ছমাহ পিছতে পাই আছোঁ, আমি ছমাহৰ পিছতে পাই আছোঁ, চবে দেখি আছোঁ। আমি কাটি আছোঁ ছমাহতো আমি কাটিছোঁ, আঠ মাহতো কাটিছোঁ, আৰু বাৰ মাহত কাটিলে এই লালবৰি যিটো হয় ধুনীয়াকৈ মুড়ি এটা এইটো ভাল ৰিজাল্ট আহি আছে। কোন কোন জিলাত আপোনাৰ কাম চলি আছে? আমাৰ কোন কোন জিলা মানে ইণ্ডিয়াত কেৰেলাৰ পৰা তামিলনাডু, হায়দৰাবাদ, মহাৰাষ্ট্ৰ, ভিলেজ এৰিয়া, ইফালে কেলকাতা আৰু নৰ্থ ইষ্টৰ চাৰিওফালে, নৰ্থ ইষ্ট পুৰা অৰুণাচল, মিজোৰাম, নাগালেণ্ড, মণিপুৰ, অসমৰ, আৰু আমাৰ প্লাণ্ট অফিচ কাৰ্বি আংলং বৈঠালং অল কাৰ্বি আংলঙত আমি ফুললি আমি এটা কাৰ্বি ছচাইটিৰ লগত আমি কৰি আছোঁ। বি টি চিটো কৰি ল'লোঁ কমপ্লিটলি, আমি ডিষ্ট্ৰিক্ট ৱাইজ কৰি আছোঁ। ইফালে তিনিচুকীয়া আমাৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট বিজেপিৰ ললিত মৰাণ তেখেতৰ লগত 85টা জি পি আমি কৰি আছোঁ, সেই হিচাপত আমি কৰি আছোঁ। সৰু সৰু গোট যিবিলাক আহি আছে এনেকৈ। এটা গছত কিমান মাল ওলায় আপোনাৰ মেডিচিনটো ইনক্লুড কৰাৰ পিছত? আমাৰ যিটো চেলাইন পদ্ধতি, যদি এক কুইণ্টেল গছ হয় 50 কেজি মানে 50% মাল ওলায়। চেলাইন পদ্ধতি অন প্ৰুফ আমি কাটি আনিলো অলৰেডি, আৰু যিটো ইনজেকশ্যন পদ্ধতি এইটো 20% মাল ওলাব, 20%ৰ পৰা 30% মানে এটা সৰু গছত 1 ফুটি গছত 2 কেজিৰ পৰা 5 কেজিৰ ভিতৰত, আৰু 3 ফুটি 4 ফুটি গছত 4.5 কেজিৰ পৰা 12 কেজি 16 কেজি লৈকে। সেইটোৰ মূল্য কিমান হ'ব বজাৰ? হয়, বজাৰ মূল্য যদি আপুনি 12 মাহত কাটে সেইটো আমাৰ কোম্পানীয়ে যিবিলাক কোম্পানীলৈ আমি দি আছোঁ 10,000ৰ পৰা কাষ্টমাৰৰ পৰা কিনিম আমি 10,000ৰ পৰা 20,000ৰ ভিতৰত, আৰু যদি 2 বছৰৰ পৰা 3 বছৰত কাটা হয় 20,000ৰ পৰা 40,000, মানে টাইম যিমান বাঢ়িব ইমানে বস্তুটোৰ দাম বাঢ়িব, কোৱালিটিটো ভাল হ'ব এইটোৱে যিমান দিন ৰখা যায়। কিন্তু 1 বছৰত প্ৰফিটেবল আহি আছে, এটা গছত বহুতখিনি আহি আছে এইটোৱে। কেইমাহৰ ভিতৰত মালটো গছত ধৰি লয়? এইটো 6 মাহত মালটো পুৰা কাটিলেই আপুনি দেখা পাব, 6 মাহত হয়। কিন্তু বাহিৰৰ যিবিলাক কোম্পানীয়ে 1 বছৰৰ মালটো বিচাৰি আছে।